এটা বোম কিনলো এইখন দোকানৰ পৰা। হেপী দেৱালী, তো ৰাতি হৈ গ'ল, এতিয়া বোম চোম ফুটাম। মই ইউটিউব চেনেল ৰ ফিল্মছ ব্লগ, চ' হেপী দেৱালী চ' মাই অল ছাবস্ক্ৰাইবাৰ, চ' দেৱালীটো এনজয় কৰিব, লাইট লগাব, চব লগাব, কিন্তু বোম নুফুটাব, কাৰণ পলিউশ্যন বহুত হয় বোমৰ পৰা, সেইটো কাৰণে প্লিজ মই এটা অনুৰোধ, বোমটো নুফুটাব। চ' বোম নুফুটাব। গাইছে কলগছবোৰ দেখিছে, দেৱালী শেষ হোৱাৰ পিছত ইয়াৰ অৱস্থা চাব, এনেকুৱা লেতেৰা হৈ যাব টাউনখন। চ' আমি আহি পালোঁ টাউনত, চ' ইয়াত একদম তামিলৰ লেখীয়া লাগিছে, ওলোৱা কলগছ ভৰি পৰিছে, চ' চাওঁ কি কিনিব পাৰোঁ, দামবোৰ কেনেকুৱা হয়, কেনেকুৱা লাগিছে, ভালেই লাগিছে, একদম পুৰা কলগছৰে পৰা ভৰি গৈছে জেগাখন, মজা লাগিছে, কিন্তু কালি এটা দুখ, কালি পুৱা লেতেৰা হ'ব, চ' চাওক। চ' এয়া বোম কিনিলোঁ এইখন দোকানৰ পৰা, মজা লাগিলে, চ' বেছি কিনা নাই, অকল পেকেট কিনিছোঁ, চ' চাওক। চ' হেপী দেৱালী, তো ৰাতি হৈ গ'ল, এতিয়া বোম চোম ফুটাম, এয়া আছে লগত নাৰেল, এয়া খুৰা, খুৰা বোম চোম ফুটাব নাই এতিয়া, অঁ একচুৱেলি ঠিক কথা কৈছে, কাৰণ বোম ফুটালে আমাৰ পলিউশ্যন হয়, পুৰা ধোঁৱা চোৱা দি মানে উশাহ ল'ব নোৱাৰি আৰু জীৱ জন্তু ভালকৈ থাকিব নোৱাৰি, সেইটো কাৰণে বোম ফুটাব নালাগে, এনেকৈ এই সুন্দৰকৈ দিয়া পাতি এইবোৰ লগাই থ'ব লাগে, সেইটোৱে আৰু বোম ফুটাব, আপুনি কেনে কৈ দিয়ক, টাউনলৈ গৈ আছো, লগত আছে ব্ৰো।